ভাল লগা চহৰৰ এটি খুবেই দুখ লগা দৃশ্য যিটো দেখিলে হয়তো আপোনাৰো চকু পানী ওলাব। এইখনত প্ৰিণ্টাৰ চেণ্টাৰ আছে, কালাৰ প্ৰিণ্ট আউট। ঈদ উপলক্ষে সজাই তুলিছে চাওক এয়া মছজিদ। হেল্ল' গাইজ, পুনৰবাৰ আপোনালোকক স্বাগতম জনালোঁ আমাৰ অন্য এটি ভিডিঅ' ল'ল। আবেলি টাইম মানে এবাৰ এক চক্কৰ মেৰত মানে টাউনলৈ যাওঁ বজাৰত। আৰু যোৱাৰ মুখ্য উদ্দেশ্যটো কি জানানে? সেইটো ফটো বনাবলৈ যায় মানে ফটো ফ্ৰেম কেইটামান আছিলে এনিভাৰ্চাৰীৰ গিফ্টটো আপোনালোকক দেখুওৱা নাই, আৰু গিফ্টত কিবা কিবি আছিলে মানে ফটো ফ্ৰেমো আছিলে। আৰু ফটো ফ্ৰেম কেইটি এনেই পেলাই থোৱাতকৈ ভাবিলোঁ ফটোটো বহুত আছে, মোবাইলত থাকি যায়, কিন্তু ৱালতো ৰাখিবলৈ লাগে। এতিয়া গৈ আছোঁ আমি ফটো তুলিবলৈ। বোলা সোনকালে গৈ থাকোঁ আৰু সকলোৰে শ্বেয়াৰ কৰি থাকিম মেৰথৰ বজাৰ কেনেকুৱা। বলক ফটো ধুই আনি আপোনালোকক দেখুৱাম। এয়া চাওক ইউ পিৰ পুৰণা বিল্ডিংসমূহ, উত্তৰ প্ৰদেশ পুলিচ। আৰু এয়া মেট্ৰ' ষ্টেচন বনি আছে, মই আগৰ ভিডিঅ'টো দেখুৱাইছিলোঁ আপোনালোকক। আৰু এইফালে জনপদ মেৰঠ, ইয়াৰ পৰাই মানে ভিৰ ষ্টাৰ্ট হৈ যাব। আৰু চাওক এয়া মেট্ৰ' ষ্টেচনৰ কাম সম্পূৰ্ণ হোৱাগৈ নাই, হ'ব আৰু হয়তো 6 মাহমান লাগিব। এয়া চাওক কিমান ডাঙৰ ডাঙৰ সঁজুলিৰে বনাই আছে মেট্ৰ' ষ্টেচন। ইউ পিৰ দোকান চব হিন্দীত লিখা আছে। এইফালে হ'ল বাছ আস্থানটো, এয়া চাওক ইউ পিৰ বাছবোৰ। তো ৰাস্তাই ৰাস্তাই দেখিব ফ্ৰুটছৰ দোকান। নালাগে ঈদ উপলক্ষে সজাই তুলিছে চাওক এয়া মছজিদ। এইফালে চাওক, এইফালেও মেট্ৰ' ষ্টেচন বনি আছে। আৰু এইফালে চাওক ইউ পিতো মানুহে চাইকেল চলাই আছে। দিয়ক আপোনালোকে নাভাবিব আৰু ইউ পিত চাইকেলে নাই বুলি। আৰু এয়া হৈছে চহৰৰ আটাইতকৈ দুখ লগা অৱস্থা। এনেদৰে ৰাস্তাৰ মাজত বহিয়ে তেওঁলোকৰ জীৱন যি আছে এনেদৰে খানা খাবলৈ লৈছে, দেখি বহুতেই দুখ লাগে। তো আমি আহি গ'লোঁ কোচিছ ফটো ষ্টেট, হয়নে নহয় ইয়াত। এইখনত প্ৰিণ্টাৰ চেণ্টাৰ আছে, কালাৰ প্ৰিণ্ট আউট। সুধি লওঁ ৰ'ব, বলক। এইখনত সুধিলোঁ ইয়াত কালাৰৱালা কালাৰটো নহ'ব, গতিকে আৰু বিচাৰি যাওঁ বেলেগ এখন। জয় শংকৰ পাৰ্বতী শিৱৰাত্ৰি প্ৰিণ্টাৰ ৰিপেয়াৰ, কি মানে ইয়াতে এইখনতো নহয়। তো আমি দুখনমান দোকানত সুধিলোঁ, এইখিনিত নহয়, আমি হেনো এৰি আহিছোঁ। আগত এখন দোকান আছে এই লাইনটোত, মাত্ৰ সেইখন দোকানতহে কালাৰ প্ৰিণ্ট তেনেকৈ মোবাইলৰ পৰা ফটো উলিয়াই দিব পাৰে। ইয়াৰে দোকানৰ সন্মুখত এজন ভাইয়াই ক'লে, গতিকে এতিয়া গৈ আছোঁ আমি সেইখন দোকানলৈ বুলি। তো বিচাৰি এখন পালোঁ, কালাৰ ফটো ষ্টেট। সকলোতে ব্লেক এণ্ড হোৱাইট হয়। আৰু এইফালে চাওক ইমান সৰু গলি,
ইয়াতে মানে বিৰাটেই দিগদাৰী নিৰ্দিষ্ট ঠাইত থকা নিৰ্দিষ্ট দোকানখনতহে নিৰ্দিষ্ট কামটো হ'ব তেনেকুৱা ইয়াতে হ'লে হয় আৰু 2-3খন দোকানৰ পৰা উভতিলোঁ দেখিছে কিমান সৰু দীঘলীয়া গলি এতিয়া বলক ভিতৰলৈ সোমাই গৈ আছোঁ হ'লেই হয় আৰু সোনকালে তো প্ৰিণ্ট আউটৰ দোকান বিচাৰি আগৰ ৰাস্তাতে লগ পোৱা ভাইয়া এজনে কোৱা দোকানখনৰ এড্ৰেছটো অনুসৰি দোকানখন পাই গ'লোঁ যদিও দেখিবলৈ সাধাৰণ দোকানখনত দেখিছে এইবোৰ ফটোষ্টেট আৰু আমাৰো কাম হ'ব ইয়াতে আৰু এইখন চাওক নচা মুক্তি কেন্দ্ৰ মানে ইয়াতেও নচাৰ প্ৰভাৱটো বহুতেই বেছি আছে ডাক্তৰ তৰুণ শৰ্মাৰ কাগজ এখন পালোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মানে নচাৰ কেনেকুৱা প্ৰভাৱ এতিয়া চাৰিওফালে নচাই জীৱনবোৰ ধ্বংস কৰিব ধৰিছে আৰু এয়া আমাৰ লাহে লাহে ফটো ওলাই যাব ভাইয়াজনে ইয়াতে এডিট কৰা নাই বৰ বিশেষ এটা যিহেতু মোবাইলত তোলা ফটো এডিট কৰিলে ফাটি যাব পাৰে জাষ্ট উলিয়াই ল'ম আৰু স্মৃতি ৰাখিবলৈকে এয়া চাওক কাম চলি আছে প্ৰিণ্ট আউটৰ আৰু এইফালে চাওক আমাৰ ফটো বনাই হৈ গ'ল এতিয়া মানে সাইজটো জোখত কৰি কিনে এতিয়া মাত্ৰ প্ৰিণ্ট আউট দি আছে কপিকৈ এখন পেপাৰত হাৰ্ড পেপাৰত দুটাকৈ ফটো লৈছে দেখিলে আচৰিত লাগে নহয়নে কেনেকুৱা দিন আছিল আমি এটা সময়ত ষ্টুডিঅ'ত ফটো উঠিবলৈ গৈছিলোঁ তাতে ৰিলবোৰৰ পৰা ফটো থৈছিলে আৰু এতিয়া মোবাইলৰ পৰা ইমান সোনকালে জলদি যেনেকুৱা বিচাৰে যিমান সংখ্যাৰ বিচাৰে সিমানেই উলিয়াব পাৰে কম্পিউটাৰে আমাৰ জীৱনবোৰ সঁচাকৈ বহুত বেছি চেঞ্জ কৰি দিলে আৰু মোবাইলেও বহুত বেছি চেঞ্জ কৰিলে আজি মোটামুটি 5 বছৰমানত মানুহৰ লাইফষ্টাইল সকলোবোৰ সলনি হ'বলৈ ধৰিলে মানুহৰ নিচা ৰুচি অভিৰুচি সকলোবোৰেই সলনি হ'বলৈ ধৰিলে তো এয়া চাওক আমাৰ ফটো ওলাই গ'ল এয়া 2 কপি কেনেকুৱা লাগিছে গাইজ এডিট কৰা নাই বৰ বিশেষ এটা কিন্তু এনেকৈ মানে হাতত ফটোখন ল'ব পাৰিলে তাৰো এটি মজা থাকে মোবাইলত থকাটো আৰু হাতত ফটোখন লৈ চাই থাকিবলৈ পোৱাটো সেইটো এটা মজা নহয়নে আপোনালোকে এই ফটো ফ্ৰেমত ফটো সজাই কোনে ভাল পায় বাৰু কমেণ্ট বক্সত জনাবচোন আৰু এয়া আছিলে আগ্ৰাত লগ পোৱা ফেমিলিটো আমাৰ লগত তো এতিয়া হৈ গ'ল ফটো ধুই মেলি 1 কপি ফটোত মানে 40 টকাকৈ পৰিলে 240 টকা গ'ল ফটো নিকাল লিয়া हाँ यही तो निकाल लिया बना लिया कुछ भी हो सकता है बहुत घूम के यहाँ पहुँच गए थे हम लोग কালাৰ ফটোষ্টেট পাবলৈ বিৰাটেই টান আৰু এইয়া চাওক পুৰা কমপ্লিট লাইন আমি প্ৰায় 1.5 কিলোমিটাৰমান গৈছিলোঁ চব লেপটপ মোবাইল তেনেকুৱাই দোকান মাত্ৰ এইখিনি ঠাইত এখনে কালাৰ প্ৰিণ্ট উলিওৱা ফটো পালোঁ আৰু উলিয়াই ল'লোঁ এয়া বলক এতিয়া গৈ থাকোঁ এয়া হৈছে মেৰঠ চহৰৰ মানে নাইট ভিউ পুৰা একদম দোকান শাৰী আৰু এয়া চাওক আমাৰ ইউপিৰ কাও একদম পুৰা ৰাস্তাই আৰু এতিয়া আমি পাম এখন বিশেষ ষ্ট্ৰীট ফুডৰ দোকান আপোনালোকে চাব তাত ভিৰ কিন্তু আজি আমি ইয়াত নৰওঁ এদিন দেখুৱাম আপোনালোকক কেনেকুৱা দেখিছে ইমান ভিৰ ইয়াতে মানে জুতেৱালা এয়া হৈছে আবুলেন মানে মেৰঠৰ সকলোতকৈ দামী বজাৰ এইখিনি চাওক এয়া পুমাৰ সকলোবোৰ এইটো লাইনতে মানে শপিং মল নাই কিন্তু শ্ব'ৰুম বিলাক আছে একদম এইখন চাওক চাইকেল হাব মোবাইল হাব দিল্লী জুচ তো গাইজ ইউপিৰ মেৰঠ চহৰৰ কিছু অংশ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কেনে পালে ভিডিঅ'টোত কমেণ্ট বক্সত জনাব আৰু যদি ভাল লাগিছে প্লিজ লাইক এটি কৰি সঁহাৰি জনাব যিসকলে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব ফটো বনাই হৈ গ'ল এতিয়া ঘৰত গৈ সজাব লাগিব ফটো ফ্ৰেম কেইটা পুনৰবাৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আজিলৈ সামৰিছোঁ বাই বাই